পাখিলে দিবলৈ লৈছো বিগ ব্রেকিং নিউজ। সরকারের ডাঙৰ ঘোষণা, অসমত অতি শীঘ্রেই আরম্ভ হব আৱাস প্লাস ঘৰৰ আবেদন। যিসকল মানুহে এতিয়ালৈকে সরকারি ঘৰ লাভ করা নাই, সেই সকল মানুহে আৱাস প্লাস ঘৰৰ কাৰণে আবেদন কৰিব পাৰিব। সরকারে কিন্তু 2023 চনত সরকারি ঘৰ প্ৰদানৰ কেইটামান নতুন নিয়ম জাৰি কৰিছে। এই নিয়মৰ ভিতৰত পৰিলেহে সরকারে প্ৰদান কৰিব আৱাস প্লাসৰ ঘৰ। তো আপোনালোকে যদি আৱাস প্লাসৰ ঘৰ পাব বিচাৰে তেন্তে কোনবোৰ নিয়ম মানিব লাগিব আৰু আৱাস প্লাস ঘৰ আবেদন কৰাৰ কাৰণে কোনবোৰ প্ৰমাণপত্ৰৰ প্ৰয়োজন হ'ব 2023 চনত যদি জানিব বিচাৰে তেন্তে ভিডিওটো প্ৰথমৰ পৰা শেষলৈ চাবলৈ অনুৰোধ জনালোঁ। লগতে মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো ব্লগ ভিডিওটো আৰম্ভ কৰি এতিয়া আমি এই বিষয়ে চাই লওঁ। তো আমাৰ হাতত আপোনালোকে স্ক্ৰীনত চোৱা ধৰণে এখন আপডেট কিন্তু ইতিমধ্যে আহি পৰিছে। আপডেটটোত কি লিখা আছে এতিয়া আপোনালোকক পঢ়ি শুনাইছোঁ। ইয়াতে লিখা আছে প্ৰধানমন্ত্ৰী আৱাস প্লাস যোজনাৰ বাবে কোনে আবেদন কৰিব পাৰিব। তাৰপিছত লিখা আছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত সাধাৰণ ৰাইজৰ ভিতৰৰ পৰা ঘৰ নিৰ্মাণ সমৰ্থ নথকাসকলৰ বাবে আগবাঢ়ি আহিছে কেন্দ্ৰীয় চৰকাৰ। চাওঁ আহক আপুনি এই প্ৰধানমন্ত্ৰী আৱাস প্লাস যোজনাৰ বাবে আবেদন কৰিব পাৰিব নে নাই। কিছুমান চৰ্ত মানিব লাগিব আবেদনৰ বাবে। চৰকাৰে কিন্তু কিছুমান চৰ্ত কিন্তু প্ৰকাশ কৰিছে, এই চৰ্তবোৰ কিন্তু মানিব লাগিব আবেদনৰ ক্ষেত্ৰত। তো চৰ্তবোৰ এতিয়া আপোনালোকক জনাই চৰ্তবোৰৰ ভিতৰত প্ৰথমে কোৱা হৈছে আবেদনকাৰী পৰিয়ালৰ বাৰ্ষিক আয় 1,00,000 টকাৰ তলত হ'ব লাগিব। দ্বিতীয় নম্বৰত কোৱা হৈছে আবেদনকাৰী পৰিয়ালৰ কোনো সদস্য চৰকাৰী চাকৰিয়াল হ'ব নোৱাৰে। চৰকাৰী চাকৰিয়াল হ'লে সেই পৰিয়ালৰ কোনেও এই আঁচনিৰ বাবে আবেদন কৰিব নোৱাৰিব। তাৰপিছত তিনি নম্বৰত কোৱা হৈছে প্ৰধানমন্ত্ৰী আৱাস প্লাছ যোজনাৰ চূড়ান্ত তালিকাত মহিলাসকলৰ নাম অগ্ৰাধিকাৰ দিয়া হ'ব। তাৰপিছত চাৰি নম্বৰত কোৱা হৈছে যদি আবেদনকাৰীয়ে যোৱা 10 বছৰৰ ভিতৰত চৰকাৰৰ পৰা ইতিমধ্যে কোনো চৰকাৰী আঁচনি লাভ কৰিছে যাৰ জৰিয়তে ঘৰ নিৰ্মাণ কৰিব পৰা যায় তেন্তে তেওঁ আৰু প্ৰধানমন্ত্ৰী আৱাস প্লাছ যোজনাৰ বাবে আবেদন কৰিব নোৱাৰিব। তাৰপিছত পাঁচ নম্বৰত কোৱা হৈছে আবেদনকাৰীয়ে যিকোনো ৰাজ্য বা যিকোনো গাঁও বা নগৰৰ পৰা আবেদন কৰিব পাৰে কিন্তু তেওঁ সেই গাঁও বা নগৰৰ স্থায়ী বাসিন্দা হ'ব লাগিব। আপোনালোকে গাঁও বা নগৰ চহৰৰ পৰা আবেদন কৰিব পাৰিব কিন্তু চৰকাৰে এটা চৰ্ত দিছে আপোনালোকে কিন্তু সেই ঠাইৰ স্থায়ী বাসিন্দা হ'ব লাগিব। তাৰপিছত ছয় নম্বৰত কোৱা হৈছে প্ৰধানমন্ত্ৰী আৱাস প্লাছ যোজনাৰ প্ৰথম কিস্তি লাভ কৰাৰ পিছত যদি আবেদনকাৰীয়ে 36 মাহৰ ভিতৰত নিজৰ ঘৰ নিৰ্মাণ সম্পূৰ্ণ কৰিব নোৱাৰে তেন্তে কিন্তু শেষৰ কিস্তি লাভ নকৰিব। তাৰপিছত কোৱা হৈছে প্ৰধানমন্ত্ৰী আৱাস প্লাছ যোজনাৰ বাবে আবেদন কৰিবলৈ কি কি নথি পত্ৰৰ প্ৰয়োজন হ'ব। তো এতিয়া আপোনালোকক জনাই আছোঁ যে আপোনালোকে যদি প্ৰধানমন্ত্ৰী আৱাস প্লাছ যোজনাত আবেদন কৰিব বিচাৰে তেন্তে আপোনালোকৰ কি কি নথি পত্ৰৰ প্ৰয়োজন হ'ব ভিডিঅ'টো স্কিপ নকৰি চাই থাকক। তাৰপিছত কোৱা হৈছে অনলাইন বা অফলাইন আবেদনকাৰীয়ে প্ৰধানমন্ত্ৰী আৱাস প্লাছ যোজনাৰ বাবে যি উপায়েৰে আবেদন কৰে প্ৰমাণপত্ৰ হিচাপে কেইবাখন নথি পত্ৰ দেখুৱাব লাগিব। তো সেই নথি পত্ৰবোৰ এতিয়া আপোনালোকক এটা এটাকৈ কৈ আছোঁ। প্ৰথমে কোৱা হৈছে আবেদনকাৰীৰ আধাৰ কাৰ্ড। আবেদনকাৰীৰ আধাৰ কাৰ্ড কিন্তু প্ৰয়োজন হ'ব প্ৰথমেই কোৱা হৈছে। তাৰপিছত কোৱা হৈছে আবেদনকাৰীৰ পান কাৰ্ড, পান কাৰ্ডৰ প্ৰয়োজন হ'ব। তাৰপিছত কোৱা হৈছে আবেদনকাৰীৰ জব কাৰ্ড, জব কাৰ্ড কিন্তু থাকিব লাগিব যি মানুহে আবেদন কৰিব। তাৰপিছত কোৱা হৈছে পৰিয়ালৰ ৰেচন কাৰ্ড। তাৰপিছত কোৱা হৈছে আবেদনৰ বাৰ্ষিক আয়ৰ প্ৰমাণপত্ৰ। তাৰপিছত কোৱা হৈছে আবেদনকাৰীৰ স্থায়ী বাসিন্দাৰ পৰিচয় পত্ৰ। তাৰপিছত কোৱা হৈছে আবেদনকাৰীৰ এখন পাছপোৰ্ট আকাৰৰ ফটো শেহতীয়াভাৱে উঠা। তো আপোনালোকে যদি 2023 চনত আৱাস প্লাছৰ ঘৰ পাব বিচাৰে তেন্তে এইকেইখন প্ৰমাণপত্ৰ অতি শীঘ্ৰেই সংগ্ৰহ কৰিব লাগিব। তো আজি ইমানেই। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলত নতুন হ'লে এনেকুৱা নতুন নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো ধন্যবাদ।